মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার এখনের পিছত আন এখনকৈ জনসভা প্রতিখন জনসভাতেই মুখ্যমন্ত্রীয়ে করেছে এটার পিছত আন এটাকৈ বৃহৎ ঘোষণা আর এইবার মাজুলীত হিমন্ত বিশ্বর মন্তব্য অসমত আগতেও মুখ্যমন্ত্রী আছিল কিন্তু ইমান কাম হওয়া নাছিল আগতেও অসমত সরকার আছিল কিন্তু ইমান হাজার হাজার কোটি টাকার কাম হওয়া নাছিল অসমতো আগতো মুখ্যমন্ত্রী আছিল ইমান কামতো হওয়া নাছিল আগতো সরকার আছিল এনেকেতো হাজার হাজার কোটি টাকার কাম কোনেও করা নাছিল আপনি এবিলা কোরপরা করেছে আমার সরকারখন ধারত গৈছে নেকি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক হেনু প্রায় এনেকুৱা প্রশ্ন করে বিভিন্নজনে লগতে প্রশ্ন করে অসম ধারত পুত গৈছে নেকি ইয়ার উত্তরত মুখ্যমন্ত্রীয়ে কলে মূর লগত রাইজর আশীর্বাদ আছে আর রাইজর আশীর্বাদ থাকিলে হিমালয়ের সিংহটো মই আরোহণ করি কিয়নো অসমৰ মানুহৰ আশীর্বাদত শক্তি আছে আপুনি এবিলা কোরপরা করেছে আমার সরকারখন ধারত গৈছে নেকি বিভিন্ন প্রশ্নই মানুহৰ মানসিকতা ক্রিয়া করে মই এটাই কথা কব পাৰো যে আপোনালোকৰ আশীর্বাদ ইমান ডাঙৰ শক্তি যে এই আশীর্বাদ যদি মোৰ মূৰৰ ওপৰত থাকে হিমালয় সিংহটো মই আরোহণ কৰিব পাৰো কাৰণ অসমৰ মানুহৰ আশীর্বাদত সেই শক্তি আছে ইয়াৰ পিছত মুখ্যমন্ত্রীয়ে দল সংগঠনক কলে বিগত ডেৰটা বছৰত অসমত নাইকিয়া হৈছে ঋণাত্মক চিন্তাধারা বন্ধ ধর্ণা পিকেটিং আদি শব্দ অসমৰ জনতাই পাহৰিছে আর ইয়ার বিপরীতে 1,00,000 সরকারি চাকরি মাইক্রোফাইন্যান্সর ঋণ মাফ আত্মসহায়ক গোটলৈ ধনাত্মক চিন্তা আহিছে যোৱা ডেৰটা বছৰত অসমত নেগেটিভিজম নোহোৱা হৈছে অসমৰ মানুহে নেতিবাচক কথা বতৰা পাতা বাদ দিছে এক প্ৰকাৰ বন্ধ ধৰ্ণা পিকেটিং শব্দবিলাক অসমৰ মানুহে পাহৰি গৈছে লৰা ছোৱালীয়ে 1,00,000 সরকারি চাকরি খুলিছে লড়া ছোৱালীয়ে কলেজ স্কুললৈ ঘূৰি গৈছে মহিলাসকলৰ মাজত মাইক্ৰো ফাইনেন্সৰ পৰা অৰুণোদয়ৰ পৰা আত্মসহায়ক গোটলৈ এক অর্থনৈতিক বিপ্লৱ আৰম্ভ হৈছে আৰু তাৰ লগতে হিমন্ত বিশ্ব শর্মাৰ বিশেষ আহ্বান অসমক আন্দোলনৰ পৰা মুক্ত কৰিব লাগে তেতিয়াহে অসম আগবাঢ়ি যাব মহিলাসকলে নিজৰ প্ৰতিভাক সৃষ্টিশীল কামত বিনিয়োগ কৰিছে মই এটাই অনুরোধ করিম দল সংগঠন সকলকে অসমক এটাই বস্তুর পৰা মুক্তি লাগে সেইটো হৈছে আন্দোলনৰ পৰা মুক্তি লাগে অসমক নেগেটিভিজমৰ পৰা মুক্তি লাগে ঋণাত্মকতাৰ পৰা মুক্তি লাগে যোৱা ডেৰটা বছৰ মাজুলীয়ে শান্তি দিছে মাজুলীলৈ আজি বিকাশৰ গংগা নামি আহিছে যেতিয়া মাজুলীৰ পৰা ঋণাত্মকতাৰ সৃষ্টি কৰা হয় তেতিয়া মানুহৰ মনতো ঋণাত্মক চিন্তাৰ সৃষ্টি হয় দিল্লীয়েও যেতিয়া দেখে যে অসমত বন্ধ হয় ধৰ্ণা হয় পিকেটিং হয় তেওঁলোকে ভাবে তাৰ পৰা দূৰত থাকিব লাগে সেইবাবে আটাইতকৈ ডাঙৰ কথা অসমে এটা আন্দোলন বিবৰ্জিত পৰিৱেশৰ সৃষ্টি কৰিব লাগে আৰু যদি আন্দোলন বিবৰ্জিত পৰিৱেশ আমি সৃষ্টি কৰিব পাৰো অসমত চৰকাৰী চাকৰিৰ পৰা নিবনুৱাৰ কৰ্মসংস্থাপনৰ পৰা বৌদ্ধিক জনজাগৰণৰ পৰা সাহিত্য সংস্কৃতিৰ পীঠস্থানলৈ আমি সকলোবোৰ সম্ভৱ কৰি তুলিব পাৰিম 2026লৈ মাত্ৰ 5টা বছৰ যদি আমি এনেকে ধৰি ৰাখিব পাৰোঁ অসমক আমি 50 বছৰ আগুৱাই লৈ যাব পাৰিম এইদৰে মাজুলীত বিভিন্ন আঁচনি ঘোষণা কৰাৰ লগতে মুখ্যমন্ত্ৰীয়ে কলে 2026ৰ ভিতৰত অসমক মই নতুন ৰূপত গঢ়ি তুলিম আগৰ চৰকাৰ বা মুখ্যমন্ত্ৰীয়ে কৰিব নোৱাৰা কাম মই কৰি দেখুৱাম মুখ্যমন্ত্ৰীৰ এই প্ৰতিশ্ৰুতি কিমান দূৰ সফল ৰূপায়িত হয় সেয়া সময়তহে গম পোৱা যাব ব্যুৰো ৰিপৰ্ট অসম লাইভ 24